নমস্কাৰ ফুলকবিৰ এই ৰেচিপিটো বনাবৰ বাবে মই এনেদৰে আলু লৈ লৈছোঁ সৰু সৰুকৈ কাটি ফুলকবি লৈছোঁ প্ৰায় এক বাটি সৰু বাটিৰে মটৰ লৈছোঁ আৰু বিলাহী কাটি লৈছোঁ দুটা এতিয়া অকমান ফুলকবিখিনিত নিমখ দিম আৰু মটৰখিনিতো অকমান নিমখ দিম তাৰ পাছত আমি ফুলকবি আৰু মটৰত উতলা গৰম পানী ঢালি থৈ দিম প্ৰায় 10 মিনিট মান সময় আলুখিনি আপোনালোকে অকমান সিজাইও ল'ব পাৰে আৰু নাইবা সৰু সৰুকৈ কাটি ল'লেও হ'ব কেঁচা আলু প্ৰথমতে মই ফুলকবিখিনি এনেদৰে অকমান তেল দি ভাজি ল'লোঁ জুইৰ ফ্লেমটো বৰ বেছি নাৰাখিব ফুলকবিখিনি দিয়া সময়ত ফ্লেমটো ল' কৰি ৰাখিব সৰু সৰুকৈ কাটি থোৱা আলুখিনিও ইয়াতে দি দিলোঁ এতিয়া ভালদৰে লৰাই দিলোঁ এয়া মটৰ মাহখিনিও দি দিলোঁ আমি আকৌ এবাৰ ভালদৰে গোটেইখিনি মিহলাই ল'ম নিমখ দিলোঁ আন্দাজ মতে গোটেইখিনি বস্তু আমি ভালদৰে ৰংচোৱা হোৱাকৈ ভাজি ল'ম কম জুইত 2 মিনিট মান সময় এনেদৰে ঢাকনি মাৰি থৈ দিম এয়া 2 মিনিট পাছত আকৌ এবাৰ ভালদৰে গোটেইখিনি লৰাই দিম আৰু অকমান সময় লাগিব গতিকে আৰু অকমান সময় ঢাকনি লগাই দিম প্ৰায় 2 মিনিট এপিনে এখন কড়াইত মই মিঠাতেল গৰম হ'বলৈ দিছোঁ আৰু ইয়াতে তেজপাত দিছোঁ দালচেনিৰ টুকুৰা আৰু কেঁচা জলকীয়া দিছোঁ দুটা জিৰা দিছোঁ গোটা জিৰা অকমান এয়া জালুক দিছোঁ 4-5টা মান এয়া লং দিছোঁ 3টা মান এয়া আদা সৰু সৰুকৈ কাটি থোৱা আদা দিছোঁ অকমান আৰু এয়া আমি ইয়াতে বিলাহীখিনি এতিয়া দি দিম এইখিনি ভাজোতেও আমি ফ্লেম কম কৰি ৰাখিম বৰ বেছি ফ্লেম নিদিওঁ নহ'লে সোনকালে দেই যাব কম জুইত আমি লাহে লাহেকৈ বিলাহীখিনি ভাজি ল'ম আৰু এয়া দিলোঁ গৰম মছলা তাৰ পাছত গোটেইখিনি ভালদৰে আমি মিহলাই ল'ম অকমান পানী দি ল'ব প্ৰায় আধা কাপ মান পানী দিব পাৰে তেতিয়া বিলাহীখিনি সোনকালে সিজিব ভালদৰে লৰাই আমি বিলাহীখিনি সিজিবলৈ দিম আৰু এইপিনে আমি কম জুইত দি থৈ দিছিলোঁ এয়া ফুলকবিখিনি এয়া হৈ গৈছে ভজা হৈ গৈছে গোটেইখিনি ভালদৰে এবাৰ লৰচৰ কৰি আমি ফুলকবিৰ জুই বন্ধ কৰি দিম আৰু ঢাকনি লগাই থৈ দিম এইপিনে আমাৰ বিলাহী সুন্দৰকৈ সিজিছে পানীও শুকাই গৈছে ইয়াতে অকমান নিমখ দি দিলোঁ আন্দাজ মতে হালধি দি দিম আৰু ভালদৰে গোটেইখিনি এবাৰ লৰাই দিম পানী দি দিম প্ৰায় 1 কাপ আপোনালোকে 1.5 কাপ মানো দিব পাৰে
আৰু গোটেইখিনি আমি এতিয়া ভালদৰে মিডিয়াম ফ্লেমত উতলিবলৈ দিম। ৰঙা জলকীয়াৰ গুড়ি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি দিছোঁ আধা চামুচ, কালাৰটো ভাল আহিব। ইয়াতে আমি এতিয়া ভাজি থৈ দিয়া আলু, ফুলকবি, মটৰখিনি দি দিম। সকলোখিনি ভালদৰে মিহলাই ল'ম আৰু 2-3 মিনিটমান সময় আমি এইখিনি আকৌ সিজিবলৈ দিম কম জুইত। 2-3 মিনিট পাছত এয়া ফুলকবিৰ তৰকাৰী খাবলৈ ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।